অসমৰ বিভিন্ন প্ৰাকৃতিক বাসস্থানত বিভিন্ন প্ৰজাতিৰ চৰাই বসবাস কৰে। প্ৰকৃতিৰ এক অপূৰ্ব সৃষ্টি এই চৰাইসমূহেই পৃথিৱীৰ মেৰুদণ্ডী প্ৰাণীসমূহৰ ভিতৰত সবাতোকৈ সুন্দৰ, আকৰ্ষণীয় আৰু প্ৰশংসনীয় জীৱ, যিসমূহে পৰিৱৰ্তিত পৰিৱেশ তথা জলবায়ুত খাপ খাই বৰ্তি থাকিব পাৰে। বিভিন্ন প্ৰৱৰ্জনকাৰী চৰাই পৃথিৱীৰ বিভিন্ন প্ৰান্তৰৰ পৰা আহি অসমৰ জলাভূমিবোৰ মুখৰিত কৰি তোলে। এইবিধ হ'ল তেনে এবিধ প্ৰৱৰ্জনকাৰী চৰাই যাৰ স্থানীয় নাম কনুৱা কৰচন চৰাই। ইংৰাজীত কোৱা হয় কমন ক্ৰেন বা ইউৰেজিয়ান ক্ৰেন। ঘাইকৈ ইউৰোপীয় অঞ্চলৰ এইবিধ চৰাইক মানুহৰ বসতিপূৰ্ণ অঞ্চলত খুব কমেহে দেখিবলৈ পোৱা যায়। অতিশয় সংবেদনশীল এই চৰাইবিধে আদ্ৰভূমি, জলাভূমি বা ঘাঁহনি অঞ্চলত খাদ্যৰ সন্ধান কৰে। সাধাৰণতে দলবদ্ধভাৱে বিচৰণ কৰা এই কনুৱা কৰচন চৰাইবিধৰ আকাৰ প্ৰায় 110-130 চেণ্টিমিটাৰমানৰ হয়। মতা চৰাইবিধৰ মূৰ আৰু ডিঙি ক'লা বৰণৰ, মূৰত সামান্য ৰঙা পাখি আৰু নেজৰ মূৰত অলপ ক'লা পাখি আৰু চকুৰ ওচৰত অলপ বগা পাখি আছে। মাইকী চৰাইবিধ পাতল ছাই বৰণীয়া। বিভিন্ন কীট পতংগ, শস্যজাতীয় খাদ্যক এই চৰাইবিধে ভক্ষণ কৰে। অসমলৈ শীতকালি আগমন ঘটা এনে বহু দেশী বিদেশী পৰিভ্ৰমী পক্ষীক আমি প্ৰত্যক্ষ কৰিছিলোঁ যোৰহাট জিলাৰ নিমাতীঘাটৰ সমীপৰ সৰলা বিলত, য'ত বহুকেইজন সচেতন প্ৰকৃতি সংৰক্ষকৰ আন্তৰিক প্ৰচেষ্টাত, বিশেষকৈ বন্যপক্ষী সংৰক্ষণৰ এক জনজাগৰণ প্ৰক্ৰিয়া অব্যাহত আছে।